পিপল কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই বোধ হয়। তোমালোকে কি কৰি আছা? তোমালোকে ভাত চাত খালা নে? বহুদিন পিছত অনলাইন ভিডিঅ' আহিলোঁ। ভিডিঅ' বনাম বনাম বুলি বনাই নাই, বনাম চাগে। এইবিলাক এনে দি আছোঁ। লাইক কৰিব, ছাবস্ক্রাইব কৰিব, চেনেলটো আপলোড কৰি দিবা। বুঝিছা, চেনেলটো আপগ্রেড কৰি দিবা, ছাবস্ক্রাইব কৰা, লাইকছ দিয়া, কমেণ্টছ দিয়া। কমেণ্টছটো নাই নাপাওঁ, জাষ্ট নতুন চেনেলটো গ্ৰ' আপ হৈ আছে। ভিডিঅ'বিলাক দিব লাগে, আপগ্ৰেড হ'ব লাগে। ভিডিঅ'বিলাক দি দিলে হ'ল, কমেণ্টছবিলাক দি দিবা। ভিডিঅ' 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 বনাব লাগে, ভিডিঅ' বনাব লাগে। ইয়াৰ পিছত নেক্সটৰ তাত বাহিৰত চাম চাগে। আমাৰ ওচৰতে গোৱালপাৰা ওচৰতে যাম, তেতিয়া এটা ট্ৰেভেলৰ ব্লগিং ভিডিঅ' এটা দি দিম। তাৰপৰা ষ্টাৰ্ট কৰিম আৰু লাহে লাহে এইবাৰ ব্লগিং ভিডিঅ'। বস্তু কিছুমানৰ পৰা দি দিব লাগিব, ঠিক আছে। তাৰপিছৰ পৰা আৰু দি দিম ভিডিঅ'বিলাক। অলপ ছফ্টৱেৰটো ইউজ কৰাই নাই ডাইৰেক্ট, যেনেকৈ ডাইৰেক্ট ভিডিঅ' ৰেকৰ্ডিং, ডাইৰেক্ট আপলোড, কোনো এডিটিং নাই, ডাইৰেক্ট আপলোডিং হৈ থাকে ভিডিঅ'বিলাক। এইবিলাক ডাইৰেক্ট ভিডিঅ' দি দিব লাগিব আৰু এইবাৰৰ পৰা চাগে। তাৰ ছফ্টৱেৰটো আপলোড কৰিব বুলি ভাবি আছোঁ। এইটো আপলোড কৰিবলৈ আপলোড কৰি দিব লাগিব, এইটো ছফ্টৱেৰ ডাউনলোড কৰিব লাগিব। সেইটো ভিডিঅ'ৰ পৰা ডাউনলোড কৰি দিয়া না দি দিম। বন্ধুসকল, সবৰে খবৰ ভালেই চাগে, ভালে আছে চাগে। বন্ধুসকল, লাইক কমেণ্ট ছাবস্ক্রাইবটো অলপ বেছিকৈ কৰি দিয়া, মোৰ চেনেলটো কওঁ। অলপ ছাবস্ক্রাইবটো বেছিকৈ কৰি দিবা, লাইকছটো কৰি দিবা।